ৰাজ্যত বানৰ সংসাৰৰ লগে লগে ভয়ংকৰ গাঁখনীয়া ইতিমধ্যে দেখিবলৈ পোৱা গৈছে মই বৰ্তমান উপস্থিত আছোঁ মৰিয়নিৰ জাজিৰ হাতীমূৰীয়া গাঁৱত আৰু হাতীমূৰীয়া গাঁৱৰ এই যি দলংঘাট অঞ্চলটোত সাংঘাতিকভাৱে আচলতে গঁৰাখনীয়া হৈছে যাৰ ফলত মই দেখাইছোঁ এইটো পৰিয়াল যিকোনো মুহূৰ্ততে এই যিটো ঘৰ দেখিছে এই ঘৰটো আচলতে খহি যাব পাৰে এইটো কাৰণে আশংকা দেখিবলৈ পোৱা গৈছে জাজী নদীৰ বুকুত ইতিমধ্যে তেওঁলোকৰ আধা মাটি ঘৰ ইতিমধ্যে তেওঁলোকৰ যা গৈছে আৰু বৰ্তমান যি এই যিজন ব্যক্তি দেখিছে ব্যক্তিজনৰ ঘৰটো কিন্তু যিকোনো মুহূৰ্ততে খহিব পাৰে এনেদৰে যি গৰাখনীয়া ভয়ংকৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে জাজি নদীৰ আৰু প্ৰতিটো মুহূৰ্ততে এই মাটি খঙিয়ে আছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে কিছু কিছু বছৰ পূৰ্বে ইয়াত পিজু হাজৰিকা জলসম্পদ মন্ত্ৰী পিজু হাজৰিকাই সি আশ্বাস প্ৰদান কৰিছিল যে এই গঁৰাখনীয়ে ৰোধ কৰা হ'ব এই যিসমূহ খিলঞ্জীয়া লোকৰ মাটি ভেটি ৰক্ষা কৰা হ'ব কিন্তু তাৰ বিপৰীতে কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল সুৰক্ষা প্ৰদান কৰা নহ'ল আৰু এতিয়া বৰ্তমান শংকিত হৈ পৰিছে এইসকল লোক দেখিছে মই প্ৰথমতে পৰিৱেশটো দেখুৱাই লৈছোঁ গৰাখীয়াৰ লগে লগে মই এই এই ব্যক্তি ঘৰ দেখুৱাইছোঁ এইখন খিলঞ্জীয়া লোক আচলতে আমাৰ এইখন লোকৰ বৰ্তমান শংকিত হৈ পৰিছে তেওঁলোকৰ মাটি ভেটি কোন সময়ত ওচৰ হয় এতিয়া তাক লৈ এতিয়া শংকা প্ৰকাশ কৰিছে মই আপোনাৰ কাষলৈ আহিছো আপোনাৰ কিমান দিনৰ পৰা এই গৰাখনীয়াটো হৈ আছে আজি প্ৰায় পোন্ধৰ বিশ বছৰৰ পৰা মানে গৰাখনীয়াটো ইয়াত চলি আছে অ আপোনালোকৰ যিহেতু দেখিছোঁ এতিয়া চোতাল পালেহি আপোনালোকৰ একদম ঘৰ যাওঁ যাওঁ অৱস্থাত আছে এই ক্ষেত্ৰত জলসম্পদৰে কিবা ব্যৱস্থা গ্ৰহণ কৰিছিলেনে আজি দুবছৰৰ আগত ধৰি লওক অস্থায়ী হিচাপে তাৰমানে দুখনমান ৰেংক মাৰিছিলে তাৰপৰা স্থায়ী কাম কৰিম বুলি কৈ পানি এতিয়ালৈকে তাৰমানে কামটো হৈ উঠা নাইছিলে আহিছিলে তেওঁ কি আশ্বাস প্ৰদান কৰিছিল তেওঁ কামটো হ'ব বুলি আমাক কৈ থৈ গৈছিলে কিন্তু বৰ্তমানলৈকে হোৱা দেখা নাই একো তেনেকুৱা ধৰণৰ নিশ দেখিছে পিজু সাজুকে নিজে আহি এই পৰিয়ালকেইটাক আচলতে আশ্বাস প্ৰদান কৰিছে যে জাজী নদীয়ে যিটো গৰাখনীয়া ভয়ংকৰ যি গৰাখনীয়া ৰক্ষা কৰিব আৰু এই পৰিয়ালসমূহক তেওঁলোকে সুৰক্ষা প্ৰদান কৰিব কিন্তু এতিয়ালৈকে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে মানে কেইটামান ৰেং মাৰিলে মাত্ৰ কেইটামান জিঅ' বেগ দেখিবলৈ পাইছোঁ তাৰ বিপৰীতে কিন্তু ভয়ংকৰ গৰাখনীয়া চলি আছে মই মহিলা আছে মই আইতা আছে আইতাৰ কাষলৈও যাব বিচাৰিম আইতা কি ক'ব আচলতে ভয় লাগে এনেদৰে এতিয়া প্ৰতি মুহূৰ্ততে খহি আছে আপোনালোকক চোতালে বাপাই আমাৰ টোপনি নাই শুবলৈ আমাৰ ভয় লাগে এই আৰু এই বছৰটো পাৰ হ'ব নাই ঠিকনা নাই ঘৰ পৰিবই বোপাই আহি চাই গৈছে আহিছে লগ কৈছে মোৰ লগত কথা পাতিছে বহিছে মোক চাম বুলি ঘৰ বচাম বুলি কৈ থৈ গৈছিলে মই এতিয়া আশাবাদী আহিব কৰিব কাৰো কাম হ'ব মই আশা কৰি আছো বোপাই যিটো আশ্বাস দিছিলে একদম আশাবাদী মই আশা কৰি আছো এতিয়া মই জীয়াই থাকো দেই মোক দেখিবলৈ পাওঁ যে এইটো যদি ৰক্ষা নকৰে তেতিয়াহ'লে মোৰ মাটি বাৰী নাই থকা হলে মই গলোহঁতিম এইভাগে ৰাইজে চাই থাকিবলৈ মই নাথাকো থকা হলে গলোহিম পাই মোৰ নাই নাই খহি যাব কিন্তু চোতাল পালহি আহিবি কি কৰিম আৰু তেওঁ ওপৰজন জানে আৰু পৰিলেও পৰিমাণে তেতিয়া পাছত চাবহি সেইটোহে হ'ব এতিয়া এতিয়া ৰাতি আহিছে ইমান জেপ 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 বখলা বখলে গৈছে যেতিয়া মাটি খহি থাকে টোপনি নাইও পাই টোপনি নাইও পলিথন পাৰি দিছিলে তেওঁ মিলাকে চৰকাৰ সেই পলিথন ফাটি এদাই হল ওপৰৰ বৰষুণ দিয়ে আৰু খোৱা খোৱা খহি যায় আৰু টোপনি নাই ওপৰত আমাৰ ভাত খোৱা বোৱা হোৱা নাই এইবোৰ নিশ্চয়কৈ দেখিছে এইগৰাকী আইতা আপোনাৰ বয়স কিমান হৈছে মোৰ বয়স একে কাষ পালেহি মাটি যেতিয়া খহে ৰাতি টোপনি নাহে যিকোনো মুহূৰ্ততে তেওঁলোকৰ ঘৰ ওচন যাব নেকি তেনেকুৱা শংকা থাকে আৰু মহিলা আছে কি কব বাইদেউ আপোনালোকৰ দেখিছো একদম ঘৰ চোতাল পালেহি যিকোনো মুহূৰ্ততে খহিব পাৰে হয় এতিয়া এইখিনি কাম সোনকালে কৰি দিব লাগিছিলে এইখিনি নকৰাকৈ মানুহঘৰ আৰু আমাৰো অলপ দিগদাৰ দিগদাৰ হৈ যাব তাৰমানে গৰাটো খহি আহিয়ে আছে ইতিমধ্যে এতিয়া সোনকাল কৰিব লাগে কামটো আমি সেইটোৱে আশা কৰিছোঁ যি প্ৰতিশ্ৰুতি ৰক্ষা হোৱা নাই ৰক্ষা কৰিব পৰা নাই এতিয়ালৈকে নিশ্চয়কৈ এনেদৰে যি মন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে এই পৰিয়ালকেইটাক ৰক্ষা কৰিব আৰু গৰাখহনীয়া ৰোধ কৰিব কিন্তু আপোনালোকে এওঁলোকৰ বক্তব্যত আপোনালোকে গম পাইছে যে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই মাত্ৰ কেইখনমান পলিথিনেৰে এই গৰাখহনীয়া ৰখাৰ বৃদ্ধা চেষ্টা কৰিছিল জলসম্পদ বিভাগে আৰু দেখিছে জিঅ' বেগ কেইটামান আমি দেখিছোঁ আৰু কোনো ধৰণৰ আচলতে এইখিনি দিয়াৰ কোনো অৰ্থ নাই আচলতে কোনো অৰ্থ নাই যাৰ ফলত এনেদৰে প্ৰতি নিয়ত আচলতে এনেদৰে গৰাখহনীয়া খহনীয়া হৈ আছে তেওঁলোকৰ চকুৰ সন্মুখতে তেওঁলোকৰ ঘৰ মাটি এতিয়া উচন হোৱাৰ উপক্ৰম হৈছে আৰু যাক লৈ এতিয়া শংকিত হৈ পৰিছে পিজু চাজুকে যি আশ্বাস প্ৰদান প্ৰদান কৰি থৈ গৈছিল যে গৰাখনীয়া ৰোধ হ'ব আৰু এই এওঁলোকৰ ভেটি মাটি ৰক্ষা হ'ব কিন্তু তাৰ বিপৰীতে কিন্তু এতিয়া জলসম্পদ বিভাগৰ যি কাৰ্য কাৰ্যক লৈ এতিয়া হতাশ হৈ পৰিছে এই পৰিয়ালকেইটা